நமசாந்தாய திவ்யாய சத்யதர்மஸ்வரூபிணே சானந்தானித்யத்ருப்தாய மாதாபீதாய வை நமோ நமஹ. மானோஹிம்சே பிதரம் மாதரம் ச ஸ்வாந்தன்வம் ருத்ரமாரீரீஷோ நஹ. নিশ্চয় ধুনিয়া, বাৰু ৰবাচোন ৰবা, মোবাইল হেৰাল বুলিয়ে তুমি মোৰ নাম্বাৰটো পাহৰিবা? ইমান দিন কথা পতা নাই। ঠিক আছে, এতিয়া মোৰ নাম্বাৰটো তুমি ছেভ কৰি লোৱা। 98640-46102। হেল্ল' হেল্ল' তোমালোকে বাছত ইমান সময় উঠা নাই যে? আরে জলদি উঠা, নহলে বাছ গুচি যাব নহয়। জিনু কলে গল? কোনে কৈছে আপুনি? হেল্ল' কোনে কৈছে আপুনি? মই? কোনে কৈছে? কোনে কৈছে আপুনি? হেল্ল' কি হল, কাৰ ফোন? কোনোবাই বদমাছি কৰি আছে, আমাক বাছত সোনকালে উঠিব দিছে। আৰু এটা কথা জানো নে, সি তোৰ নামটোও জানে, হয় নেকি? কোন নুখুদিলি কিয়? সুধিছিলো, ফোনটো অফ কৰি দিলে। চাওঁ নাম্বাৰটো।
উঠা মোক দে। হেল্ল' হেল্ল' কোন চিনু তোমালোক উঠিলা? ঠিক আছে, এতিয়া খুব সাবধানে গৈ থাকা। পাতত ক'ৰবাত ভাল তেলগনা চাটা খাই ল'বা। কাটি দিলে কোন বাৰু এইটো? মোৰ এটা সন্দেহ হৈছে। এক্সকিউজ মি, ইয়েছ, আপোনাৰ মোবাইল নম্বৰটো ক'ব নেকি? মোবাইল নম্বৰ? মোৰ আকৌ মোবাইলে নাই, নাম্বাৰ আকৌ ক'ত থাকিব? সৰি। অ'কে, আপোনাৰ সেই পকেটত কি বাজিছে? আৰে এইটো মোবাইল আকৌ মোৰ পকেটত কেনেকৈ সোমাল? সোমাল যেতিয়া উলিয়াও, আৰু কোনে ৰিং কৰিছে কথা পাতক। প্লিজ মোক বেয়া নাপাবা, ধৰিলো মোবাইলত অলপ ধেমালি কৰিলো। বাই দা ৱে, তোমালোক নিশ্চয় হেণ্ডি কলেজত পঢ়া নহয় জানো? মই ইঞ্জিনিয়াৰিং ষ্টুডেণ্ট, ফিফথ ইয়াৰ। এই প্লিজ লোৱা না, কিবা অলপ খোৱা। এতিয়া চিনাকি হলোৱে যেতিয়া ফ্ৰেণ্ডলি বিহেভ হোৱাটো ভাল আৰু ন। একো নাই, বিল মই দিম। আপোনালোক অলপ বহক, খাওক, মই পটককে ইউৰিনেল পাই আহিছোগে। এওঁলোক কলৈ গল? চাহ খাই বাহিৰৰ ফালে ওলাই গৈছে। হয় নেকি? বিল কিমান হল? এহেজাৰ টকা। কি কি কৈছে? তিনিজন মানুহে চাহ খাওঁতে এহেজাৰ টকা হয় নেকি? অ, তেওঁলোকে অকল চাহ খোৱা নাই নহয়, বহুত মিঠাই পেকেট কৰি লৈ গৈছে। কি?
ভাবো দৰা কইনা আৰু কত খেল আছে খেলি সৰু দৰা ছোৱালী আছে খেলি সৰু দৰা ছোৱালী ইমান দিনৰ মূৰত ৰাইতাজনীক লগ পাইছো, এৰিদে বুলিছো নহয় গুণ্ডাটো জুণ্ডা বেছিকৈ নুজুকাবি, উফোন লাগিব, মাতলৈ বুললৈ তাইয়ে মোৰ লগ, নিজৰ ঘৰখনত নাথাকে, মাতিলে দৌৰ মাৰি মোৰ লগ লাগে। ৰবি, বিয়া এতিয়াও খাটাং হোৱা নাই, নগাঁৱত ছোৱালী এজনীৰ খবৰহে পাইছো, মামাৰে আকৌ তই পছন্দ কৰিলেহে বিয়া পাতিব। বিয়াত দৈ যে আগুৱাবি নে লুচি বাজি? এই ৰ, এইটো গছত কথা লুঠত তেল, বিয়াৰ বটোকে ঠিক হোৱা নাই, তাৰ আকৌ জিভাৰ পানী পৰিলে। নালাগে নাই অকলে যাওঁ নগাঁৱলৈ, আজি তোৰ ছোৱালী ঠিক কৰি আহিম গৈ। ইমান গৰমে গৰমে নগ'লে হ'ল নহয়, কাইলে যাম। মোৰহে ককা, ককা আহি গ'ল তোমাৰ টেবলেট। ছোৱালী চাবলৈ যাবি, ভালকৈ চাবি, আজিকালি ছোৱালী ঠক খাবি চাবি। চাওঁ এজনী, হব দিয়া আৰু লাজ। আপুনি আমাক মই মাক আৰু এওঁ দেউতাক পঢ়িলো নহলে মোৰো মামাৰ দৰে প্ৰফেচাৰ হোৱাৰ মন আছিল। বৰমা কি এইফালে হওকচোন। বহাচোন, তোমালোক এনেও কিয় মাতিলে? আহক জলদি। কি হল? শুনক, এখন বিয়া হব নোৱাৰে। কি? আপোনালোকে নেজানে, ল'ৰাটো বিৰাট গুণ্ডা, জীৱন মাছ, আপোনালোকে দিলেও এখন বিয়া হব নিদিওঁ, কৈ দিছো। কি হল? হেৰি, তাই বোলে ল'ৰাটোক চিনি পায়, সি বোলে একদম বিৰাট বদমাছ। তোমাৰ ছোৱালীক বুজাই দিয়া, ৰঙা চাৰ্ট পিন্ধাজন নহয়, কলা কোট পিন্ধাজনে। এই ছোৱালীজনী যে
ভাবি লব পাৰা, তাই আনৰ ছোৱালী হলেও মানুহে মোৰ নিজৰ ছোৱালী বুলিয়ে ভাবি লয়। আৰে নাভাবিব কিয়, মই নিজেই তেনেকে ভাবি লওঁ। আজিলৈকে মোৰ মনত তাই যে মোৰ নিজৰ ছোৱালী নহয় কেতিয়াও ভাব নহয়। লৰা কোনজন? তুমি? হয় হয়, মোৰ মামা, মই ভাগিন। আপোনাক চিনি পাওঁ পাওঁ লাগিছে। মোক? হে, নাই নাই, মোক কেনেকে চিনি পাবা? সৰি, মোৰ ভুল হল, আপোনাক অন্য এজন বুলিহে ভাবিছিলো। আপুনি ন বহকচোন। কি ফাকি বাস, সি মোক চিনি নাপাওঁ বুলি কৈছে, সি মোক চিনি নাপাওঁ বুলি কৈছে। তাৰ আজি মছলা বাহিৰ কৰিম মই। খালি চাহকাপ দিলে বেয়া হব নেকি? মিঠাই আছে দেখোন, মিঠাইও দিয়া লগত হব। ৰব ৰব ৰব, মিঠাইখিনি মোক দিয়ক, মিঠাইখিনি ময়ে সজাম। আপুনি যাওকচোন কথা পাতকগে। আহা মা, তয়ো যাচোন কথা পাতগে, আমি আছো নহয়। চাহখিনি গৰম হৈ আছে, হব যা চাম। এয়াই মোৰ ছোৱালী। তোমাৰ নাম? অঞ্জলি বৰুৱা। হেল্ল' হেল্ল' মিষ্টাৰ, মিঠাই খাওক, খাওক না। এয়া কোন মিঠাই, চিনি পাইছে? এয়া আপোনাৰ টকাৰে কিনা মিঠাই, খাওক খাওক। কোনে ফোন কৰিছে? ঘৰৰ পৰা। ঘৰৰ পৰা কোনে? তৰা তৰা, কইনা কেনেকুৱা সুধিছে? সেয়া দেখিছেনে? হেল্ল', আপুনি মোক কি সঁচাই চিনি পোৱা নাই? এই তৰা থনা, আলহীৰ ঘৰত থাকিলে কিয় ডিষ্টাৰ্ব থাকো? এই ঘৰত গৈ কম নহয়, ধুনীয়া। আৰে কইনা খুব ধুনীয়া। আরে মিঠাই খোয়া নাই দেখুন, খোয়া আকো। জনী দুনিয়া
ছোৱালী মুখখন গোলাপ ফুল ফুল চকু দুৰ্গি পদুমৰে কলি পানী তুলিব দিলে পাঁচদিনাই দৌৰ মাৰিব ঠিক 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 ঠিক
ৰবি ৰবি মই আৰু এটা প্লেন কৰিছো কি বিয়াৰ দিনা জোৰা নাম গায় তাই কেনেকুৱা ঠাচি দিম ন Hey!
ভাল ল'ৰা তাই ভাল ছোৱালী এজনী পোৱাই ভাল আমাৰ ৰাজীৱ কিমান যে ভাল অ কিহৰ মাত ইমান ৰাতি কোনে ডেকি দিছে আজি নহয় জুনতে দয়া কন্যাৰ লগত দেখি খেলা খেলিব মই দাওঁ ভালকৈ চুচি বাচি খাবি দেই এই মাংস দে নিদিয়া কিয় আৰে এইকেইজনে ক'লে জিন্দা জিন্দা আজি ৰাজীৱ খুৰীয়া বিচনাত ইমান ফুলৰ মাৰ কিয় এৰি Ha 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 ha
আইও কুঞ্জনী, আজি তোমার স্থান ইয়াত নহয়। কত আইতা, আহা শুন, আহা আহা, আজি তুমি মোর লগতে শুবা। রবা, কাপড় সাজ সলাই লবা। এ থাকক কাপড়, নোয়ারো আর। আইতা, বিরাট ভাগর লাগিছে, চাও ময়ো শুঁ। আইতা, মই যে কি ধুনীয়া মামী এজনী পালো। কোন চাও তুমি? ও তুমি এটা নহয়, কি কাকটা পেছো, কাকটা পেছো, কি হল, কি হল মানে? এই গুন্ডা যে মোক কোৱাতে কাপটি ধৰিছে। মই তই বুলিয়ে ভাবিছিলো, বুঝিছ? এটা মই কেনেকে জানে আহ বুলি, সদায় তই আৰু মইহে ইয়াত শুঁ, আৰু তোক মই সদায় কাপটি নুশু। হয় মাজনী, ই সদায় মোক সাবটি ধৰিয়ে শুৱে। তেন্তে আজি আন ঘৰত খবৰ দিয়ক। মই কিয় আইনত শুম, এখন মোৰ আৰু আইতাৰ বিচনা। হব দিয়া, ইমান ডাঙৰ বিছনা তিনিজনক জুৰিব। চাও হোৱা হোৱা, মই মাজত শুম দিয়া, চিন্তা কৰিব নালাগে। ইমান ডাঙৰ বিছনা নিশ্চয় জুৰিব। আইতা, ও আইতা, এই পাগলীজনী বিচনাত নাই। কি, কোন পাগলী? জিনু কলৈ যাব, বাহিৰলৈ গৈছে নেকি? চাচোন, এইজনী যা পাগলী কত গৈছে? এইখন কাৰ হাত? দেখিছানে মৰতীজনী? জিনু, অ জিনু, কত হৈছা? কিয় নুখুম? ৰাতি এইটোৰ জীপত মাছি নাথাকো মই ইয়াত। জিনু, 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 যাওক দে, কলৈ যাব, আকৌ উভতি আহিব। হেই ৰ মা, হা কিয় মা? এই জিনুজনী হঠাৎ যাওঁ বুলি কলৈ গল? জিনু, অ যাচোন, যা হাউতকৈ গাড়ীখন লৈ যা। কি যে মানে, ধৰচোন যা তয়ো। মামা, ৰ মই যাম। মামা, আ ৰ ৰ ৰ, বল বল বল, কলৈ গল জিনু? মামা, ৰখা ৰখা ৰখা, গৈ যদি গৈ যদি জিনু, কেনেকৈ ডাঠ চলাইছে, কি হল জিনু? তুমি
তুমি টুথপেষ্ট নাপালা নেকি হেঙাৰে কৈছো দে অঞ্জলি তাই হেঙাৰে দাঁত ঘঁহে ৰবা ৰবা কিয় খুব ভাল লাগিব দেখিছ আরে জিনুবার মুখখন দেখুন কি হল তেনে লগালে নাকি বারু নতুন বোৱাৰী ভাত বনাইছা নে মই কিন্তু গা ধুবলৈ ওলালো দেই ককা ভাতনো কত নতুন বোৱাৰীয়ে বনাইছে ভাত বনাইছো মইহে হয় নেকি তেতিয়াহলে আজি কম জ্বলা হব নে কি জিনো আজি বোলে ভাত তুমি বনাইছা জানিছা নে নাক বজাই শুয়ে আছে আচ্ছা ধান খাই মুৰ্গী কত পলাবি উঠাই নাই হবলা জোন এজনীক মাতিবলৈ পঠিয়ালো আমো নাই ফৰ্মতিও নাই কাঠে কাঠে পৰিছে বাপেকে কাম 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 এ ৰবিতা ককা এই যদি কত গল জেন কুকুৰ তাত টাঙোন ঠিক আছে পড়ছে বাপেকে জমি আছে তেনে সি যদি বারোরে তাই তাই তেনেকুৱাই জানা লাজ কাজ ভয় চয় একো নাই বুলিয়ে কব পাৰি তাই জানি তেনেকুৱাই তুমি কিয় এনেকুৱা মানে মানে আৰু কি দুয়োজনী একেলগে ডাঙৰ দীঘল হৈছা এজনী লাজ কাজেই নাই এজনী একেবাৰে লাজেৰে আগুৰা গাত হাত দিলে একেবাৰে মৰহি যায় হয়নে নহয় কোৱা এয়া আকৌ লাজ এই আহানা চাওঁ অঞ্জলি এইজনী রাখো কি হল নহয় মা মানে আচলতে কি হল জানা মানে সেই অঞ্জলি উজুতি খাই পৰিব খোজোতে মই মানে হাবত মাৰি ধৰিলো তাতে ৰখ পাই একেবাৰে ঘৰত ভাল মাৰাৰ ভাল চাওঁ আহাচোন
ভালকে বুঝাই দিম। মামা হতে দুয়ার খন মারি লওয়া নাছিল অমে মরে লছু কি কইবা হাই পুণা তোর লগর বে দেখুন বিয়া পাতিলি তুই কি করিস মই না হয় মাইক না হয় কথাটো সদাই ক কিন্তু নো না মোর কথা কই বলে তোর লগত কোন জুয়ালি বিয়া হব কেন হব খুড়িয়ে কলে হল নাকি এই আমার ঘরত যে আছে জিনুগুলা ছোৱালীজনী দেখিছ নহয় মামীৰ লগত দুনিয়া তাই তোক ভাল পায় খুবাৱৰ দিনা আমাৰ ঘৰত যে ভাত খাইছিলি তেতিয়াই বোলে তোক তাই ভাল পালে আৰু তোৰ লগত বিয়া হবই ল মই মাইক কওঁ এতিয়াই মাৰক নকবি আগতে তয়ো তাইক কৈ ল তয়ো যে তাইক ভাল পাৱ ল মই কওঁ ঘৰত গৈ কব নালাগে সুবিধা পাবি নহয় হেৰি নহয় কি তুমি ইয়াতে অকণমান ৰোৱাচোন হৰিৰ মাকৰ অসুখ বুলি শুনিছো মই হাহুতকৈ খবৰ এটা লৈ আহো ঠিক আছে সোনকালে আহিব কি হব ভাল পাওঁ বুলি কৈ দিবি এইটো দেখোন মোৰ ফালে আহিছে আজি মোক ভাল পোৱা ময়ে তোমাক ভাল পাওঁ ছোৱালী
আগতে কোনে এবার কাম করে পাইছিলে? ও মামি, আপনার পোয়ার পিছর পর মোট একবারে মাক পোয়া যেন লাগিছে। আপনি তো জানে মূর মা নাই, সরপা আমার ঘাত মাওড়া, কিন্তু আপনার পর এনেকা লাগিছে মানে যেন সদায় আপনার আসলে থাকিম। মোরও তোমাক একবারে নিজের দরে লগা হয়েছে। বিয়ার আগতে যেটুহে ভয় লাগিছিল এতিয়া দেখুন সকলো সলনি হয়ে গেল। ও মামি শুনক, শুনক কি শুনক না, ও মামি মামা কেউ সিজনী কথা ইমান শুনে, মামাক কবচোন আর দুদিনমান থাকিব দিবলে। দেখা নাই কেন যা যা বলে খেস খেসাই আছে, দুই এটা ক্লাস ক্ষতি হয়েছে হয়, কিন্তু গিয়ে মানে মেকআপ করলাম নয়। ও মামি মানে থাকুহে চটফট করে, কিন্তু মোর ব্রেইন তো ঠিক আছে। মই ইঞ্জিনিয়ারিং সব ইয়ারে ফার্স্ট ক্লাস, থার্ড ইয়ার ফার্স্ট ক্লাস, ফোর্থ ইয়ার ফার্স্ট ক্লাস, ফিফথ ইয়ার ফার্স্ট ক্লাস। কিয় তো দেখুন ফিফথ ইয়ার পরীক্ষাই দিয়া না, ফার্স্ট ক্লাস বলি কেন? মামা নহয় মানে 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 এইবার যে দিবা তেতিয়া বাবা। হায় দেবী, তেতিয়া পাম, তেতিয়া পালে কি বেয়া হব নাকি? নহয় বেয়া, কিন্তু পুয়া নে নুপুয়া সেইটোহে কথা। এয়াহে নমুনা, ক্লাসৰ ভয়ত ঘৰত সোমাই আছাহি। ক্লাসৰ ভয়ত নহয়, মামীৰ কাৰণেহে। দেখা নাই মই যাম বুলি মামীয়ে কিমান দুখ কৰি আছে? হয় নেকি? হব হব, ফোন চোন কৰি থাকিবি, যিটোহে ঘৰৰ ফোন অনবৰত বেয়া হৈ থাকে। ভিনদেউ ৰিলায়েন্সত কৰিবা, মামা দেখোন অনবৰত অফিচতে থাকে। মই অফিচৰ পৰা অহাৰ পিছত কৰিবি দেখতেই মামা। কথাটো বিনা পয়সা শুনাইছো, মন দি শুনাচোন পুৰণি এৰি বৰ্বল কইনা তুমি পুৰণি, এমাহৰে পুৰণি মৰমৰ ভাগিন্তি কোৱা তোমাৰ কথাটি, লাগতকে নহয় যে সকলোৱে জানো যে কথাতে হে কথাটি মন্দির কোনো কথাটি
দিয়া গুড়ি দিলে লাগিব কজলা কাজলিরে গুহালি ধুনিয়া ক্ষীরতি কাজলির গাখির বারো মহিয়া অর্জুন উঠ আকো তো আজি গুৱাহাটীলৈ যোৱা কথা নাই উঠ খালি বাল্টি হে অমঙ্গলৰ চিন এতিয়াতো পানী ভৰি গল মামিলৈ যে মনত পৰি থাকিব কেইদিন হৈছে বিয়া যোৱা বিয়াৰ পিছত বেছি দিন মামিক নাপালোৱে আছে মই গৈ আছো অলপ পাছত অঁ অঁ ঠিক আছে জোন সোনকাল কৰ আকৌ আৰে চঙানো কেনেকৈ ফুটি মই কৈছো নহয় এই বুঢ়ী অমংগলৰ চিন ৰাতিপুৱা খালী বাল্টি এতিয়া চকাত গজাল ৰাস্তাত বা কি হবলগীয়া আছে তোক লৈ যে কি হব একো হব লগা নাই বিন্দেউ এই স্পেয়াৰ হুইলটো লগাই লওক ইঞ্জিনিয়ারিং স্টুডেন্ট হয় এইবোৰ বিশ্বাস করে হা ঠিক কইছা একদম ঠিক কইছা এবলা সব তার বাহানা বাজি যা বলে মন নাই আহ এবলা জুন মামি এইটো লুয়া ভালরে পহিবা মামারা তোমার উপর বহুত আশা হব এই বুড়ি জানি কলগল নাতি নেকু যাব লাগিছে বুড়ি খবরে নাই এই ফলা কি হল নু র কেওয়াটা কইলো বাপরে কি বস্তু এই জানি ভাল বস্তু আইতা আশীর্বাদ কর যাতে ভালকৈ নাম করে পাস করো হব বাজ খুব নাম করে যাতে ফেল করা হব হব উঠ তো জাগে যা মামি যোয়া ভালরে থাকিবা নতুন যোৱাই আকৌ মঙহবা খায় নে নেখায় তেওঁ নাখালেও নয় আহিব নহয় খাবলগীয়াজনীৰ লগত আমাৰ জিনু তাইকটো আৰু মঙহ পালে একোৱেই নালাগে হেৰা ইহঁত পোৱাহিয়েই নাই দেখোন দহ বজাত আহি পোৱা কথা ৰাস্তাত কিবা বিজুতি ঘটিল নেকি তাকেইতো মোৰ যে ছোৱালীজনী কেতিয়া চাওঁ লাগি আছে লেতিয়া বিয়াৰ পাছত ছোৱালীজনী প্ৰথম ঘৰলৈ আহিব আনন্দ কৰিব লাগে তুমি কান্দিছা ৰবচোন গাড়ী মাত শুনিছো ইহঁতি আহিছে চাগে মা বৰতা বৰমা আমি আহি পালোহি মা ৰাজীৱ আহিলা আলিকাই কি খবৰ খবৰ আৰু কি হব তোমালোক ঘৰত নাই একদম খালি খালি লাগি থাকে আহিছো নহয় এতিয়া কেইদিনমান আৰু নাযাওঁ অঞ্জলীক নতুন ঘৰত একেবাৰে ঠিক ঠাক লগাই থৈ আহিছো ন অঞ্জলী আইতা আহক ব'লক ব'ল ৰাজীৱ আহক
আজিহে ভাল লাগিছে, এইজনীও নাছিল নহয়। এইকেইদিন আমাৰ এনেকুৱা লাগিছে যে আমি দুইজনীকেহে বিয়া দি উলিয়াই দিলো। অৱশ্যে আমাৰ আৰু এটা আছে নহয়, হেওক হেওক তালৈকে ৰাখি থব পাৰিলোহেঁতেন। কথা কাৰ কথা কৈছে? জুন, সেইটো লৈ বিয়া নহয়হে পাৰিছো। কিয়নো মস্ত চেলেপু চেপচেপাই থাকে, তুমিহে ভাল ন, একেবাৰে নেচেপচেপুৱা। আইতা দেখ মানুহৰ কেনেকুৱা? অ খুব ভাল মা, ৰাজীৱৰ মাকজনী যে ইমান সাদৰী, মোক টুপ পৰিবলৈ নিদিয়ে। আপোনাৰ ছোৱালী আমি সাধে সাধিয়ে পাইছো, তাইৰ কথা নোকোৱা মানুহ নাই। এনেকুৱা বোৱাৰী পাবলৈ কপাল লাগিব। জানা মা, জুনৰ কথা যে আমি এনেই ভুল বুজি আছিলো, সি খুব ভাল। মইতো প্ৰথম দেখোতেই বুজিছিলো সি যে খুব ভাল। তই এইখিনি কাটচোন, বেয়াই পাব মই ইয়াতে লাগি থাকিলে। সেইটো থাকিলেও খং উঠে, নেথাকিলেও বেয়া লাগে ন। কোন তইহে তাৰ লগত অনবৰত কাজিয়া কৰি থাকো? কিছুমানৰ লগত কাজিয়া কৰাতে মজা আছে। নটিছ বোর্ড চাইছান নাই? আমাৰ 50 ৰ প্ৰজেক্ট সাবমিশনৰ সাবজেক্ট দিছে। আমাৰ গ্ৰুপৰ সাবজেক্টটো ভেৰি ইন্টাৰেষ্টিং, আণ্ডাৰগ্ৰাউণ্ড ইলেক্ট্ৰিচিটি ডিষ্ট্ৰিবিউচন ইন গুৱাহাটী চিটি। ও ৰিয়েলি? ইয়া, ইটছ ভেৰি ফ্যান্টাস্টিক সাবজেক্ট। এখন চিটিৰ সৌন্দৰ্য বঢ়াবৰ বাবে এটো খুবেই এসেনশিয়াল। তাৰ সাবৰ ওপৰৰ পৰা উলমি জংকপংক হৈ থাকিলে একদম ভাল নালাগে। আণ্ডাৰগ্ৰাউণ্ড হলে ওপৰৰ পৰা লাইটবোৰহে জ্বলিব, বাকী সব তলে তলে। ঠিকেই, তলে তলে কথাবোৰতো সদায়ে ভাল, যেনেকে আমাৰ প্ৰিয়ংকাৰ প্ৰেম। নিহাৰিকা কিন্তু আৰে সঁচা কথাটোৱে কৈছো, তলে তলে কাৰোবাক ভাল পায় অথচ ওপৰে ওপৰে কোনেও নেজানে। কোৱাচোন কোনো, এইজন আৰু তলে তলে একোৱেই নেজানে। ৰিয়েলি সঁচা ক, শুনা প্ৰিয়ংকাই। নিহাৰিকা, নিহাৰিকা কত আছা? ইমান বিচাৰিছো, আহা না, কথা এটা আছে। ৰবা কলৈ যোৱা? প্ৰজেক্টৰ ছাবজেক্ট দিছে গম পাইছা নাই? পাইছো, নটিচ হেং আজি হৈছেহে, সেই বুলি আজিৰ পৰা আমিও হেং হৈ থাকিম নেকি? ঠিকে বলা প্ৰিয়ংকা, আমি কিন্তু তলে তলে নহয় দেই, ওপৰে ওপৰে। একদম ছিৰিয়াছ নহয়, ইহঁতক লৈ যে ভালকৈ প্ৰজেক্ট প্ৰিপেয়াৰ কৰিব পাৰিম আশা নাই। শুনা, এটা টীমত সব প্লেয়াৰ সমান নহয়, তুমি অভাৰ ছিৰিয়াছ, গতিকে বাকীবোৰ আণ্ডাৰ হলেও বেলেন্স। তোমাক মোৰ সেইকাৰণে ভাল লাগে, অভাৰ ছিৰিয়াছ যে। ইনচাল্ট কৰা নাইতো? বিলিভ মি, মই যদি অলপ ছিৰিয়াছ হ'ব শিকিছো সেয়া তোমাৰে অৰিহণা, তুমিয়ে মোৰ ইনস্পিৰেশ্যন। মা, মা আহিলা, ইমান দেৰি কৰিলা যে। অঁ আজি দেৰি হৈ গ'ল, আজি আমাৰ প্ৰজেক্টৰ ছাবজেক্ট দিছিলে, সেইবোৰ ডিছকাশ্যন কৰি থাকোঁতে দেৰি হৈ গ'ল। মা ইয়াতে বহা না, কৰা কি কৰা, বহা চোন, তোমাক এটা কথা সুধিব আছে। যদি মই কাৰোবাৰ কাৰণে ইনস্পিৰেশ্যন হওঁ তেতিয়া তেওঁ মোৰ কাৰণে কি হ'ব? এলাৰ্জি। মা বেয়া পাইছো, যোৱা। এই ফাইনেল ইয়াৰ পৰীক্ষাৰ সময়ত এইবোৰ কথা কিয়? এইবাৰ যেন কিতাপৰ বাহিৰে অন্য কথালে মন নিপিচলে। মনটো পিচলিব পাৰে, তাতে কি হ'ল, ব্ৰেইনটো নিপিচলিলেই হ'ল। আৰু মই পৰীক্ষা মনেৰে নিদিওঁ নহয়, ব্ৰেইনেৰেহে দিম। এবাৰ কিন্তু জুনক তুমি অভাৰটেক কৰিবই লাগিব, এভৰি ইয়েৰ হি ফাৰ্ষ্ট তুমি ছেকেণ্ড, সেইটোহে ব্ৰেইন। জানা মা, জুন সদায় কিয় ফাৰ্ষ্ট হয়? কিয়? কাৰণ মই তাৰ কাৰণে ভগৱানক সদায় পূজা কৰো যাতে সি ফাৰ্ষ্ট হয়। তাৰ ছাকচেছত মই বেছি ছেটিছফেকচন পাওঁ মা, কাৰণ আই লাভ হিম। দেখিছা, এতিয়ালৈকে নিহাৰিকাহঁত অহাই নাই।
হব নালাগিছিল বুঝছা ইমান ফাংফুং জুন হেয়া তহঁতে দেরি করার কারণে প্রিয়ঙ্কার খঙে উঠিছে প্রিয়ঙ্কা দোন নাই নিয়া নিহারিকা কত এই থা মই আনা দে গেটর ওসর রিমাক পাই মুখ এরি তাই লেকচার বাজিল লাগিছে তাইকটো জানাই তোমাকো জানো তোমালোক দুটা বাঘা বাঘা থাকুতে আমারনো আর কি কাম মই পিছে এপাক ঘর পা আহিবগে লাগিছিল কি নহব দে আমার প্রজেক্ট কমপ্লিট নোহালৈকে সেইবোৰ নহব তোমার আর খালি ঘরেই হোমশেক হোমশেক নহয় মামিশেক কিমান দিন যে মামিজনীক দেখা নাই হয় নে অলপ প্রেসারটো হাই আছে কিন্তু সেইটোলৈ ভাবিবলগীয়া একো নাই বাকি সব ওকে বেবির পজিশনও ওকে সো মই দুই এটা মেডিসিন লিখে দিছো বাহ আপনার ভাগিনের খবর কি বড়ুয়া তালে চিন্তাই লাগিছে ফাইনাল ইয়ার স্টুডেন্ট কিন্তু একদম সিরিয়াস নহয় তাক লৈ চিন্তা করবলগীয়া নাই ট্যালেন্টেড লড়া এখন লোক ঔষধ কেটা ইউজ করে থাকিব হয় আইছে ভাল অঞ্জলি তোমাক কি লাগে মানে মানে তোমাক কি লাগে বুঝা নাই বুঝা নাই মানে মই তোমাক সুধিছো মোৰ সোনজনী তোমাক লৰা লাগে নে ছোৱালী লাগে ধাত অ হেই কোৱা না কোৱা না কোৱা না লৰা মোক কিন্তু ছোৱালী চাবচোন লৰা হব মই কৈছো ছোৱালী হব আহা লৰা হব ছোৱালী হব নাই লৰা হব ছোৱালী হব না না লৰা হব আচ্ছা আচ্ছা ঠিক আছে ঠিক আছে ইয়াৰে এটা আঙুলি ধৰা অৰুবা ইয়াৰে এটা লৰা এজনী ছোৱালী কিন্তু ধৰা আপুনি দেখোন অফিচতে থাকে অফিচত থকা সময়খিনি বাৰু অফিচতে মই তেতিয়া ঘৰতে আছো মাতিলা জানো ভিন্দই পানী কঢ়িয়াইছে তুমি আৰু কোন আহিছে কোনো অহা নাই মানে তুমি অকলে নগাঁৱৰ পৰা যোৰহাটলৈহে আহিছো পৃথিৱীৰ পৰাটো চন্দ্ৰলৈ অহা নাই নেকি অঞ্জলি তোৰ চাগে এইটো কাৰণে বৰ কষ্ট হৈছে নহয় বতাহতে সেইটো কাৰণে মোক ইয়ালৈ পঠিয়াই দিছে আৰু দেউতাহঁতৰ ভাল নে ভাল আৰু তোমাৰ মাৰ কি খবৰ মাৰো ভাল ভিনদেউ আজিৰ পৰা যি কৰিব লাগে মই কৰিম পাছত ধোৱা ঠাই খৰা ঠাই মচা চব মাজনী আইতা
ই ইমান ৰাতিলৈকে পঢ়ি আছেনে? আহিলে চিনু? অ মামা, কি হল, ইমান ৰাতিলৈকে পঢ়ি আছো? নাই মানে মই এনে হৈ থাক, দিনত পঢ়িবি, দুৱাৰখন বন্ধ কৰিল। চিনু, চিনু, দৰজাখন মাৰিবা। চিনু, অকলে কিয় যাব লাগে, ৰাতি বিয়লিৰ কথা মুখ জগাই দিয়া হলেই হয়। মই কিবা ভয় কৰো নেকি? মই তোমাতকে বেছি দূৰলে পাৰিম, মোতকে কম কম কথা কিয় হব, মোৰ বেছি। এইবাৰ চাবা কাৰ বেছি হয়, এইবাৰ চাবা। এইয়া এইয়া চোৱা, এটা কথা কিন্তু, আমাৰ মাজত যে ভাল পোৱা পুই হৈছে মামাহঁতে নাজানে, যাতে জানিলে হ'ল আৰু। তুমি মামানে খুব ভয় কৰা ন? অকল ভয়ে নে, ভয় ভক্তি শ্ৰদ্ধা মৰম, মৰম নাই নাই সেইটো বস্তু তুমি আনক নিদিবা, ভয় ভক্তি শ্ৰদ্ধা এইবোৰ দি থাকিবা কোনো কথা নাই, কিন্তু মৰম অকল মোক দিবা। হয় নেকি, ৰবা তেতিয়াহ'লে। গুটি কত দৌকা, তোমাক ইমান ভাল পাও, ৰবা দিলো কি হল, জিনু দেখোন ধর মারিলে, তই কছিলি জিনুয়ে মোক ভাল পায় বুলি, কটা তা দেখোন এতিয়া কঙে খায়। ও হয় নেকি, ইমান ফুটনি যদি বাদ দে তেনেহলে। তই আচলতে তাইতকৈ বহুত বেছি ভাল চলি পাবি বুজিছ, সেইজনীকনো কোনোবাই ভাল পায় নে, কেনেইজনী ঐ, তোৰ কাৰণে ছোৱালী মই ঠিক কৰি দিম বুজিছ, ৰ বৰা গাঁৱত বিৰাট ভাল ছোৱালীজনী আছে, মোক দৰা চাবলৈ কৈয়ে আছে। সঁচা, মোৰ কাৰণে ঠিক কৰি দিবি, কালিলৈ মোৰ লগত ওলাবি, তোক বাইকত লৈ যাম, পিছে তোৰ মূৰটো লৈহে চিন্তা, একেবাৰে তাক ক'লো যে ৰবি বুদ্ধি এটা পাইছো। কি? জোনদা কিয় ইমান জোৰত মাৰা? ৰাহুল দ্ৰাবিড়, জাপলটো আনগৈ। নোৱাৰো মই বাৰে বাৰে জানা, কিয়নো ইমান জোৰত মাৰিব লাগে? বুদ্ধু দূৰলৈ নামাৰিলে তাই দূৰলৈ যাব কেনেকৈ,
আৰু তেতিয়া মই বা কেনেকুৱা দুষ্ট ইমান অপেন জেগা কোনোবাই দেখিলে ভয়ে নকৰে প্যার কিয়া তো ডৰনা কিয়া তইতো পিন্ধিবই জনা নাই চ মই পিন্ধাই দিওঁ দে চ ৰেৰি এইডাল দেখোন তোৰ মূৰত ঢিলা হয় ঐ ৰবা ৰবা ঢিলা যদি এইটোকে মাৰি লোৱা অঁ বঢ়িয়া ৰ চ ৰ নিহিলিবি ৰ তোৰ মূৰত একদম ফিচ কৰি মই এবাৰ লগাই দিম ৰবি দুপালি নেকি কত পৰিল আরে একেবারে খড়ু গছ তুই এই যে যা আরে মই আছো তই উঠ নপৰো মই আছো নহয় উঠ এই হাতখন অকমান আগবঢ়াই দে পালি পালিয়ে তই ঐ গাড়ি গাড়ি চাবি চাবি বোৱাৰী তোমাৰ মা দেউতাহঁত আহিছে আহক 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 তই কেনে আছো ভালে আছো খুৰী আপোনালোক ইয়ালৈ আহিল যে জিনু দেখোন ঘৰলৈ গ'ল কি কাৰ লগত জুনৰ লগত জুন এইকেইদিন ঘৰতে আছিলহি কিন্তু আজি যাওঁ বুলি কোৱা জিনু তাৰ লগত যাম বুলি ক'লে সৰ্বনাশ
আজি মই কত থাকিম? মাজনী, সারর ঘরের চাবিটো আছে তো মোর লগত। আজি আপনি অকলে, আমাক কোনে পায়? মই যাও, মোর দেরি হয়েছে। কলই যা। যদি ভূতে আহি মোৰ গাত লম্বে, তেতিয়া বেজানি তোমাক জানিম। যদি ডকাইতে আহি মোক জোৰকৈ দাঙি লৈ যায়, তেতিয়া থানাতে জহাৰ দিম। কি? যদি সিহঁতে মোক নি মাৰি পেলায়? তেতিয়া তেতিয়া তোমাৰ শান্ত পাতিম। যদি পুনৰ আহি মোক জোৰকৈ বিয়া পাতে, তোমাক এৰি মই ক'তো নেযাওঁ।
অতয় আছো ই কালি মোৰ জিগতি হল তথাপি তই বুদ্ধিটো যে কৰিলি আলি হাতৰ পৰা চাবিটো লৈ কমচে কম ঘৰটোৰ খোলাটো ব্যৱস্থা কৰিলি তই অকলে থাকিলি নে অকলে ৰাতি ইমান ভয় লাগিছিল একদম কিয় জুম ই হেইটো হা বাসষ্টেণ্ডৰ পৰা নাহিলে ইমান জোৰ কৰিলো কি ফুটনি থাক আমি কি অকলে থাকিব নোৱাৰো নেকি অঞ্জলি তই তই এনেকৈ এই কেৰি নিজে গুচি আহিলি কিয় এই এনেকুৱা অৱস্থাত সেইকাৰণে আমি নিজে লৈ আহিলো রাজীব দেউতা মই খবৰটো বাৰু ৰুৱাই নাই জিনু তেওঁ ক'ত আছে লেবাৰ ৰুমতে আছে মিষ্টাৰ দত্ত কংগ্ৰেচুলেশ্যনছ আপোনাৰ ছোৱালীৰ ল'ৰা এটা হ'ল দিব লাগিব দেউতা শুনিছেনে বুয়ারী লড়া এটা হয়েছে কি সচা হে কৃষ্ণ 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 ৰাজীৱৰ ল'ৰা এটা হ'ল মোলে কোৱা নাই তই বিয়াই কৰোৱা নাই ক'ৰ পৰা কেঁচুৱা হ'ব আজি কিন্তু তুমি পাৰ্টি দিবই লাগিব দেই আজি তুমি সাৰি যাব নোৱাৰা তোমাৰ মামামীৰ সন্তান হৈছে এনেকৈ ফাং ফুং কৰিলে নহব নহয় পাৰ্টিটো জনাই দিবই লাগিব কিন্তু তাৰ আগতে আমাৰ কেঁচুৱাটোও জন্ম হৈ লওক তোমাৰ কেঁচুৱা নহয় মোৰ বুলি ন কত কৈছো আমাৰ বুলিহে কৈছো আমাৰ এইখিনি বাইণ্ডিং হোৱাৰ পাছতে আমাৰ প্ৰজেক্ট কমপ্লিট ডেট মিনছ বাৰ্থ অফ আৱাৰ চাইল্ড মানুহ এক মিনিট মানস এক ঘণ্টাৰ কাৰণে মই ওলাই যাম দেই ডোণ্ট মাইণ্ড তই মানসক এইটো সময়ত কিয় মাতিলি ক'তো আহিবই দেখোন এইখিনি কম্পাইল কৰি বাইণ্ডিং কৰিবলৈ পঠিয়াই দিবি বাই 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 জিনু মূৰত কি হ'ল মূৰত এওঁ এওঁ প্ৰিয়ংকা মামা তয়ো আহিলি অঁ এয়া প্ৰিয়ংকা প্ৰিয়ংকা দত্ত আমাৰ একে ব্ৰাঞ্চৰ তোক যে মই সদায় কৈ থাকো অ' আচ্ছা আচ্ছা তই যে কৈছিলি পঢ়া শুনাত যে খুব চিৰিয়াছ নাই নাই দেই তেনেকে কৈছে যদি মিছাকে কৈছে নক'বা দেই সেইদিনা তোমালোকৰ ঘৰলৈ যাওঁতে মায়ে কৈছিল নহয় নোসোমাই বোলে তেওঁলোকৰ ঘৰলৈ গৈছিলা নেকি অঁ প্ৰায় গৈ থাকো ঠিক আছে মই যাওঁ দিয়া বাই ৰবা ৰবা প্ৰিয়ংকা এটা মিঠাই খাই যোৱা মোৰ ভাল খবৰটো নিশ্চয় পাইছে চাগে পাইছো পাইছো শুনি খুব ভাল লাগিছে অকে এতিয়া মই পাৰ্টি নিদিলেও হ'ব নহ'ব দেই এইটো তেখেতৰ পাৰ্টি তোমাৰ পাৰ্টি বেলেগ হ'ব আচ্ছা মই যাওঁ হা এই ৰবা প্ৰিয়ংকা প্ৰিয়ংকা এটা মিঠাই মোৰ পিনৰ পৰা খোৱা বেছি মিঠাই খোৱা ভাল নহয় মই নাখাওঁ
তেওঁতো মিঠাইয়ে বেছি ভাল পায়। ইউৰিনেল কোনফালে আছে? ইউৰিনেল সেইফালে আছে, যা। এতিয়া জান কবলৈ আহিছে, যোৱা সেইজনীৰ লগত। তুমি প্ৰিয়ংকাৰ কথা কৈছা? তাই মোৰ ক্লাছমেটহে, আৰু ক্লাছমেটৰ লগত কোনোবাই সন্দেহ কৰে নেকি? কিয় আহিছিল ইয়ালৈ? হা, আহিছেতো আহিছে, আহি আকৌ মোৰ পিটিকা আছে। মোৰ পিটিকা নাই অ, এইখিনিতে মই দুখ পাইছিলো, তাই জাষ্ট চাই দিছিলে। বিশ্বাস কৰা, তাইৰ লগত মোৰ একোৱে নাই। শপত শপত পৰীক্ষা শেষ নোহোৱাকৈ তোক কেঁচুৱা চাবলৈ দিয়া নহব। আগলে পৰীক্ষাটো ভালকৈ দিলো, তাৰপিছত যাবি। লাগিলে বাহিৰে বাহিৰে নগাঁৱত সোমাই মামীৰক লৈ যাবি, হব? এইটো নগাঁৱলৈ আহিলে দিন ঠিকছে। মা, নাতিপোনাটোৰ মংগল কৰিবা, তাৰ আজিৰ পৰা পৰীক্ষা, তুমি চকু মেলি চাবা। ৰাজীৱ আহিলি? কেনেকুৱা ল'ৰা পোনাটো, তোৰ নিচিনা নে বোৱাৰীৰ নিচিনা? তোৰ নিচিনা। তোৰ মাথো ধেমালি, কচোন, দেখা নাই কাৰণেহে। আহা, এতিয়া কেনেকৈ কবি কাৰ নিচিনা হৈছে, কালি পৰহি জন্ম হৈছেহে। হব হব, এতিয়া বোৱাৰীক সোনকালে ইয়ালৈ অনাৰ ব্যৱস্থা কৰ। সেইটো দায়িত্ব মই জোনক দি থৈ আহিছো। তাক কত পালি? নগাঁৱৰ পৰা তাৰ ওচৰলৈ গৈছিলো নহয়, লগত সেইজনী কোন? জিনু। ৰাম, কেঁচুৱা হোৱাৰ খবৰ পাই জোনৰ চাবলৈ তৎ নাই। মই বোলো চা, এতিয়া উৎপাত বেছি নকৰিবি, পৰীক্ষাটো ভালকৈ দিলো, তাৰপিছত বাহিৰে বাহিৰে নগাঁৱত সোমাই যিমান ইচ্ছা হেঁপাহ পলাই চাবি, আৰু আহোঁতে কেঁচুৱা সহ সীতা দেৱীক অযোধ্যালৈ লৈ আহিবি। ৰাম, খালে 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 একেবাৰে বোৱাই দিলে পাই। বৰমা, চাচোন চাচোন চাচোন, এয়া গোটেইখন বোৱাই দিলে, ধৰ ধৰ ধৰচোন। তই এইকেইদিন ঘৰলৈ নাযাবি, বুজিছ? তই গলেই যত চব জঞ্জাল, তোৰ বাহিৰে কাৰো লগত নাথাকে, দুষ্ট। অঞ্জলি, তোৰ গা ধোৱা হ'লনে? কি হ'ল? কি হ'ল মানে, এয়া চাচোন কি কৰিলে, কেঁচুৱাই কুচুৱাই গোটেই আৰু ন জিনু। মামী, মা। আরে তুমি পরীক্ষা কেন কো? হে বাদ দিয়ক হে পরীক্ষার কথা, মাইনাটো কত? মাইনাটো কত থাকিব আর মাকর হাত? মামি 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 মামি, মা, এইজনী মাকর হাতত হে আছে কেঁচুয়া। আজিনী, দিয়াচোন অকমান লওঁ। নাই, তুমি নোৱাৰিবা। হেত্তেৰি, দিয়া না, অকমান লওঁ, দিয়া না। ওহ, লোৱা, দিয়া দিয়া। মনে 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 এ মনে তে মনে তে মুখ চা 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 মুখ চা। এই তো সুয়া, জিনু মনে তোমার মই জট টিকে। এই তো সুয়া, আসল কি সুয়া, লুয়া কো, লুয়া তোমার কি সুয়া। মনে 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 চিকলু মুকলু টিকলু টিকলু টাকলু টাকলু। হেই, তো নিজুকা বলে কথা পোৱা নাই, টাকুলু টাকুলু। আমার ইঞ্জিনিয়ারিং পড়া লোরাবর ল্যাঙ্গুয়েজ এনেকুৱা। ই থুয়া, বৰ ইঞ্জিনিয়ারিং। সেইজনী খবৰ কেনে? কোন? প্ৰিয়ংকাৰ আজিকালি এৰিলানে নে আছে? আইঔ মোৰ চুনু মনোজনী, তুমি মোক ভুলকৈ বুজিছা, তাই মোৰ পঢ়াৰ লগহে। আইঔ সঞ্জনী, মানুহৰ কিছুমান থাকে খেলাৰ লগ, কিছুমান থাকে পঢ়াৰ লগ, আৰু কিছুমান থাকে প্ৰেমৰ লগ। কি? কিছুমান তোমাৰ প্ৰেমৰ লগ কিছুমান? নাই নাই নাই, কত কিছুমান, মোৰ প্ৰেমৰ লগ এজনীহে, এইজনী।
জুন মাইনা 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 জুন অ জুন গা ধোয়া হললে মোর ভাত হলহি আমারে মইনা শুব বাড়িতে বগরী রুব বাড়িতে রুব বাড়িরে বগরী পকি বগরিব আমারে মইনা মাইনা শুব বাড়িতে বগরী রুব বাড়িরে বগরী মোকাবলা মোকাবলা লেলা কোনে আজি আবেলি মরম দিব আহা ভালকে ধরনা কাম বেলুন হু পারিলেহে হয় তার বেলুনে রঙা বেলুনে আরে আজি গুতে ঘর বেলুনেরে ভরাই দিম আজি সীতা দেবী কুলাত কেসুয়ালই অযোধ্যালয় ঘুরি আহিব লগত আহিব আমার লক্ষ্মণ ভাই লক্ষ্মণ আমার জুন্দা গুন্দা কথা কইছো মহারাজে পরীক্ষা শেষ করে বাহিরে বাহিরে সীতা দেবী উসর পাইছে আজিতো ভালে সেইদিনা কি হয় জানে নাই কাকুলো টাকুলো চাকুলো পাকুলো বাকুলো টাকুলো তোমাক লাগিব তার ভূপ লাগিছে
গুৱাহাটী মানুহখিনি যদি মই মাতি আহোগৈ। বৰ্তা, আপোনাক কথা এটা কওঁ। কথা? কি কথা? কাইলৈ এপাক গুৱাহাটীলৈ যাম। হয় নেকি? কিয়? লগৰ ছোৱালী কেইজনীমানক বিয়াত মাতিব লাগে। হয় নেকি? যা তেতিয়াহ'লে, তোৰ বিয়া তোৰ লগৰ ছোৱালীক নামাতিবি, সেইটো কেনেকুৱা কথা? ঠিক আছে বৰ্তা। চিনু আহিলা? কোনোবাই দেখিব এইফালে আহ। জোন, আমি এতিয়া কলৈ যাম? নেজানো, যাম কৰবালৈ। ইমান ডাঙৰ পৃথিৱীখনত আমাৰ কাৰণে অকণ ঠাই নোলাবনে? ওলাব, কিন্তু মামীৰ কিছুটো জোন, আমি যদি এটা কাম কৰোঁ, আমি যদি কামাখ্যাত বিয়া হওঁ, বিয়া হৈ আহি যদি আমি সকলোৰে ওচৰত ক্ষমা খোজো, আমাক যদি ক্ষমা নকৰিব, নকৰিব তেতিয়াহ'লে আমি সেইটো নকৰোঁ কিয়? জোন, কি ভাবিছা? বলা, কামাখ্যাত মোৰ লগৰ গৌতমৰ ঘৰ, তাক লগ কৰিলে সকলোবোৰ আয়োজন কৰি দিব। কি হ'ল? জোন, কিমান দিনৰ মূৰত মা, জোন আহিছে। জোন, চাবা দেখিব, মই তোমাক ইয়াত ভণ্টি বুলি চিনাকি দিম। জোন, প্ৰিয়ংকা, এয়া জিনু, মোৰ ভণ্টি। চিনি পাওঁ পাওঁ লাগিছে। হোষ্টেলৰ মই দেখিছিলা নহয়? চিনি পাইছো দিয়া। বহা আকৌ, কিয় থিয় হৈ আছা? এয়া মোৰ ভণ্টি খুৰী, এইৰ কাইলৈ ইণ্টাৰভিউ এটা আছে, তাই আকৌ হোটেলতে থাকো বুলি কৈছিলে। হোটেলত কি যে কোৱা, নিজৰ ঘৰখন থাকোতে। প্ৰিয়ংকা, এক মই ইয়াতে থৈ অকণমান গৌতমক লগ কৰি আহোগৈ, বহুদিন তাক লগে পোৱা নাই নহয়। কামাখ্যালৈ যাবা এতিয়া, সময় হব জানো? হব হব, ৰাতি নটালৈকেতো বাছ চলিয়ে থাকে। তেতিয়াহ'লে তুমি দেৰি নকৰাই ভাল হ'ব, অলপ সোনকালে যোৱা। অ ৰবা, মই চাহ একাপ বনাই আনো। এ নালাগে নালাগে, চাহ নালাগে। এ ৰবা হে, ৰবা, ইমান মৰম লগা ছোৱালী, অকণ বহাচোন দেই। মই কামাখ্যাত কাইলৈ বিয়াৰ চব যোগাৰ কৰি আহিম, গৌতম আছে যেতিয়া চিন্তাই নাই, তাকে সমস্ত দায়িত্ব দিম। মই যাওঁ, দেৰি নকৰোঁ, চাহো নাখাওঁ, সিহঁতক ক'বা। জোন কলৈ গ'ল? দেৰি হ'ব কাৰণে গ'লগৈ, বেয়া পাব মানা কৰিছে। থাকনো আৰু কি বেয়া পাম, জানোৱে নহয় স্বভাৱটো। লোৱা, যোন যে কি ল'ৰা, ততেই নাথাকে তাৰ গাত। তোমালোকে নাজানাই চাগে, আমাৰ এই তোমালোকৰ জোনলৈ বিয়া দিম বুলি ভাবিছো। এই আৰু জোনৰ ফাৰ্ষ্ট ইয়াৰ পৰা বৰ মিল। আমাৰ মামা এজন মিডিল ইষ্টত থাকে নহয়, তেওঁ তাতে আমাৰ দুইটাৰ কাৰণে চাকৰি ঠিক কৰি থৈছে, বিয়াৰ পাছত আমি তাতে থাকিম। তুমি কোনো চিন্তা কৰিব নালাগে, কাইলৈ তোমাৰ বিয়াখন মই সুন্দৰকৈ পাতি দিম। তুমি যোৱা, ছোৱালীজনী লৈ আহিবা কালিলৈ। ৰবা, ছোৱালীজনী গাৰ্জেন লাগিব। গাৰ্জেন মই ঠিক কৰি থৈছোঁ। বঢ়িয়া কথা, তেতিয়াহ'লে আৰু কি কথা আছে, ছোৱালীজনী লৈ আনিবা, মই বিয়াখন পাতি দিম। প্ৰিয়ংকা,
প্রিয়ঙ্কা ও খুড়ি জিনু প্রিয়ঙ্কা হল খুলে নাকি রবা জিনু তোমার কোন হয় নাই মানে তাই মোর তাই ভাল পা তুমি নাই না তাই মানে তাই তুমি কামাখ্যাত বিয়া পাতি বলে লই আছে আপনা কোনে কলে লুয়া এখন পড়া জুন মুক ক্ষমা করিবা মই অঞ্জলি সন্তানৰ মাক হবলৈ তোমাৰ পৰা গুচি আহিলো তোমাৰ কাৰণে মুতকৈ ভাল মনৰ কোনোবা বাচ্চা আছে তুমি তেওঁৰ মনোকামনা পূৰণ কৰিবা কোন নাই কোনো নহয় তাই মনৰ দুখত এনে তেনেকৈ লিখিছে তেওঁ চিঠিখন লিখি কেতিয়া গুচি গ'ল গমেই নাপালো যোৱাবাৰ অঞ্জলিৰ বিয়াত ইমান ফূৰ্তি কৰিছিলা এইবাৰ নিজৰ বিয়াখনত এনেকে মন মাৰি থাকিলে হ'ব নেকি মনত আছেনে যোৱাবাৰ দৰাৰ ভাগিনটোৱে যে ইমান জোৰা নাম গাইছিলে সেয়া জোৰা নাম নহয় সেয়া জোৰা গানহে এইবাৰ হেনো বিয়াত দৰাৰ ভাগিনীয়েকটো নাই ক'ৰবাত চাকৰি পাই গুচি গ'ল আরে মামা গহনায় সহনায় তাকে ইমান ধুনিয়া দেখাইছে তুক কি কম তো কার কথা কইছো আরে তো কেন কখন করিছো আরে জিনু জিনুর কথা কইছো মুর হবলগে মামির কথা তুই কোন হবলগে মামি নাই যদি হবলগে আছে তোর পত্নী হবলগে আছে মামা নিয়ে কি কইছো তো কামাখালে কে কইছিলি কামাখালে তুক কোনে কলে যদি তই বিয়া পাতিবলৈকে গৈছিলি তেতিয়াহ'লে বিয়াখন নাপাতি তই উভতি আহিলি কিয়
বিয়া? বিয়া? আজি তই যিজনী ছোৱালী জোৰোণ পিন্ধাই আহিছ সেইজনী ছোৱালীৰ লগত তোৰ তই তই মোক এইবোৰ কথা খুলি নগলি কিয়? কিহৰ কাৰণে? তই মোক কি বুলি ভাবিছ কচোন, কি বুলি ভাবিছ? কিয় মোৰ পৰা লুকুৱালি কিয়? এইখন ৰভাতলি কাইলৈ মোৰ বিয়া নহয়, হব ইয়াৰ কি? এইখন ৰভাতলি কাইলৈ তোৰ বিয়া হব আৰু ছোৱালী আন কোনো নহয়, যাক তই কামাখ্যালৈ বিয়া পাতিবলৈ নিছিলি, মানে মানে জিনু। নো ইম্পছিবল, পছিবল, নো ইম্পছিবল, পছিবল। আৰু যদি পছিবল নহয় নহয় জুন, তেতিয়াহ'লে তোৰ সৈতে মোৰ সম্পৰ্ক শেষ। হ'লে হ'ব, মই কেয়াৰ নকৰোঁ, লাগিলে এইখন ঘৰৰ পৰা মই কালিলৈ ওলাই যাম, একেবাৰে যাম, কেতিয়াও নাহোঁ। নাই, সেইটো সেইটো নকৰিবি তই। কিয় নকৰিম? তই কাৰ উচতনি পৰি জিনুৰ লগত মোৰ বদনাম দিছ? আৰে যিজনী ছোৱালীক মামী হিচাপে গ্ৰহণ কৰি আজি জোৰোণ দি থৈ আহিছোঁ আৰু সেইজনী ছোৱালীৰ লগত তই মোক বিয়া মাতিবলৈ ক, কাৰ উচতনি পৰি তই এনেকুৱা কৰিছ? কোনে কৈছে তোক মোৰ বিষয়ে এইবোৰ মিছা কথা? তই জানিব বিচাৰিছ ন, জানিব বিচাৰিছ? জোন, জোন, আমাক ক্ষমা কৰি দিবা, সকলোৰে ভালৰ বাবেহে আমি কথাবোৰ খুলি কলোহি। ঐ গুণ্ডা, জোন পিঠাই আহিলি, কাম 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 কাম। আৰে ঘপ কৰি কলৈ গ'ল? লাগিল, জোন তুমি আপুনি মামা জোন, থেংকছ গড, জোন মোৰ গাড়ী আগত পৰি লাকিলিহে বাচিলে। নাই নাই, মই মই ঠিকে আছো। চাওঁ কত দুখ পালি, তই তই বাৰু এনেকৈ খং কৰি কিয় গুচি আহিব লাগে কচোন? রাজীব দেউতা, আপনি হঠাৎ